বকফুল অতি ধুনীয়া সুন্দৰ ধুনীয়া ৰঙা ভেৰাইটি বকফুলটো মোৰ ওচৰত এভেইলেবল আপোনালোকে পাব আৰু সংগ্ৰহ কৰক। হাই গাইজ, আজি আপোনালোকক মই বকফুল দেখুৱাবলৈ লৈ আহিছোঁ। বকফুলৰ পুলিবোৰ ইমান ডাঙৰ হৈ গৈছে, মই পচোৱা দেৰি কৰিলোঁ। জুলাই মাহৰ পৰা বকফুল ফুলে, কিন্তু মোৰ পচোৱা দেৰি হোৱাৰ কাৰণে এতিয়া আপোনালোকে আগষ্ট ছেপ্টেম্বৰৰ পৰা ফুলাব পাৰিব, নৱেম্বৰ ডিচেম্বৰলৈকে ফুলি থাকে বকফুল। আপোনালোকে চিনি পায়নে? যদি চিনি নাপায় তেতিয়াহ'লে মোৰ বাগিচালৈ আহিব আৰু আপোনাৰ মন পচন্দৰ পুলিটো লৈ যাব। এইবিলাকে হৈছে বকফুল। বকফুলৰ পুলি যথেষ্ট ডাঙৰ হৈ গ'ল, দেখিছে খুব হেল্দি ধুনীয়া পুলি হয়। মই এনেদৰে পুলিখিনি গুটি পচোৱা মোৰ দেৰি হৈ গৈছে, ফেব্ৰুৱাৰী মাহতে পচাব লাগিছিলে কিন্তু মই পাহৰি থকাত মোৰ পচোৱা দেৰি হৈ গ'ল। আৰু সেইটো কাৰণে এতিয়া আপোনালোকক সৰু পুলিবোৰ মই বিক্ৰী কৰিব পাৰিলোঁ হয় কিন্তু কৰা নাই, পুলিটো ডাঙৰ কৰিহে আপোনালোকৰ মাজলৈ উলিয়াই দিছোঁ। কাৰণ এতিয়া এই পুলিটো ৰুই দিলে আপুনি মাটিটো ৰুব পাৰে। বকফুল আপোনালোকে ইয়াৰ বিষয়ে সকলোখিনি গুগলত চাৰ্চ কৰিলে গম পাব, মেডিচিনেল প্লান্ট হিচাপে ব্যৱহাৰ হয়, ইয়াৰ পাতটো ব্যৱহাৰ হয়। এইটো হৈছে ৰঙা প্ৰজাতিৰ বকফুল হয়। ৰঙা ফুলটো মই আপোনালোকক স্ক্ৰীণত দেখুৱাই দিয়া হ'ব। আৰু বগা হালধীয়া ৰঙা পায় বকফুল, খুব সুন্দৰ ধুনীয়া। ইয়াৰ পাতটোতে ধৰিব পৰা যায় এই যে ৰঙা প্ৰজাতি। আৰু ইয়াৰ গুটি সংগ্ৰহ কৰিলোঁ এইবাৰ, আৰু মই কিন্তু আগতে ইয়াৰ বিষয়ে একো নাজানিছিলোঁ আৰু দেখাও নাছিলোঁ। এতিয়াহে গম পাইছোঁ যে ই পুৰা গোটেই পাত ফুল সকলো খাব পৰা যায়, পাত ফুল সকলো খাব পাৰে। বকফুল দেখিবলৈ এনেকুৱা, আপোনালোকক ফটো ইয়াত মই দেখুৱাই দিছোঁ। কেৰেলা পুলি বচাই বগা, ৰঙা আৰু হালধীয়া ৰঙৰ বকফুল আপোনালোকে পাব, যদি ক'ৰবাত পায় সংগ্ৰহ কৰিব পাৰে। সেউজীয়া বেঙেনা পুলি সাজু হৈ উঠিছে, এয়া পটত দিছোঁ। পটত দিছোঁ, আপোনাৰ এটা পুলিও নমৰে, সাজু কৰি দিছোঁ এনেকৈ। যদি সেউজীয়া বেঙেনা পুলি বহুতে বিচাৰি আছিলে, যদি কাৰোবাক লাগে, আপোনালোকক মই এনেদৰে সাজু কৰি দিলোঁ, তুলিলোঁ। উইণ্টাৰ আগতে সাজু কৰি দিছোঁ। বেঙেনা সদায় বছৰত দুবাৰ ৰুব, এয়া ভোট জলকীয়া পুলি। বছৰত দুবাৰ ৰুলে কি হয়, গোটেই বছৰটো আপুনি খাই থাকিব পাৰিব। এতিয়া উইণ্টাৰ ছিজনত যিবিলাকে বেঙেনা ৰুইছিলে যিসকল লোকে, তেওঁলোকৰ বেঙেনাবোৰ এতিয়া প্ৰায় গছবোৰ বেয়া হৈ গৈছে আৰু নালাগে, শুকাই গৈছে আৰু নালাগে। সেইখিনি বেঙেনা গছৰ পৰা গুটি নালাগে, ফল নধৰে, এইটো বেঙেনা পৰুৱা খাইছে। খুব বেঙেনাটো খুব মিঠা হয়। ফুলৰ লগতে আপোনালোকে পাচলি, আপুনি বেগুনীয়া আৰু কলা, বেঙেনা জলকীয়া সকলো পুলি সংগ্ৰহ কৰিব পাৰে। যিসকলে আৰু ছিজন অনুযায়ী এয়া সাজু কৰা হয়, কিন্তু মই বছৰত দুবাৰ বেঙেনা ৰুলে আপোনাৰ বাগিচাত সদায় থাকি যাব। উইণ্টাৰ ছিজনত ৰোৱা বেঙেনাবোৰ সদায় শুকাই মৰি যোৱা দেখা যায়, সৰু হৈ আছে। জনা যায় যে নতুন বেঙেনা গছৰ ফলহে খাব লাগে, নতুন বেঙেনা গছৰ গুটিহে আমি খাব লাগে। পুৰণি, বেছি পুৰণি হ'লে বেঙেনা, সেইটো বেঙেনা খাব নালাগে, স্কিনৰ কাৰণে ভাল নহয় বুলি কয়। আৰু সেউজীয়া বেঙেনাটো আপোনালোকে সবফালৰ পৰা আপুনি আপোনাৰ কাৰণে উত্তম হ'ব বুলি মই ভাবোঁ, কাৰণ ইয়াৰ সোৱাদো বেলেগ। কিন্তু ক'লা বেঙেনাটো আপুনি যিটি মাহত যদি খায় আপোনাৰ স্কিনৰ কাৰণে ভাল নহয় আৰু মুখত ক'লা দাগ পৰে বুলি কয়। বছৰত যদি আমি বেঙেনা পুলি, জলকীয়া পুলি দুবাৰ ৰুই ৰাখোঁ তেতিয়াহ'লে গোটেই বছৰটো কিনি খাব নলগাকৈ আপোনাৰ বাৰীত থাকি যাব। এইখিনি ঘৰৰ চাদৰ ওপৰত থকাৰ কাৰণে এবাৰ বাচি গ'ল, তলত ৰুলে নাবাচিলেহেঁতেন। তলত থকাখিনি মৰি থাকিলে, বেঙেনা জলকীয়া সকলোখিনি মৰিলে। যদি মোৰ ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ পাহৰি নাযাব। ছিজন অনুযায়ী আমি সকলোখিনি কাম কৰিব লগা হয় নহয়নে? মই আৰু বেলেগ ভেৰাইটি বেঙেনা পুলিও ৰুই ৰাখিছোঁ আৰু দুই এটা লগা আৰম্ভ কৰিছে। এয়াই হৈছে বকফুল, বগা ৰঙা আৰু হালধীয়া ৰঙৰ বকফুল আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। খুব সুন্দৰ ধুনীয়া ফুল, মেডিচিনেল প্লান্ট হয় আৰু খাবলৈও পাৰিব। আজিলৈ আহোঁ, নমস্কাৰ।